নমস্কাৰ ওয়েলকাম বেক টু আৱাৰ ইউটিউব চেনেল তৃষ্ণা এণ্ড সুদেষ্ণা পোনপ্ৰথমে সকলোলৈকে কাতি বিহুৰ হিয়াভৰা শুভেচ্ছা যাচিলোঁ আজি মোৰ আৰু দেউতাৰ বাৰ্থডে আৰু লগতে কাতি বিহুৰ উপলক্ষে আমি সৰিয়হৰ সৈতে বৰালি মাছৰ এখন আঞ্জা তৈয়াৰ কৰিলোঁ আহকচোন আমি কেনেকৈনো আঞ্জাখন তৈয়াৰ কৰিলোঁ উপভোগ কৰোঁ প্ৰথমতে এখন আলু ভাজি তৈয়াৰ কৰিবৰ কাৰণে আমি এনেদৰে বস্তুখিনি গোটাই ল'লোঁ আৰু আলুখিনি আমি ভালদৰে এনেদৰে কাটি লৈছোঁ এতিয়া আমি এখন কেৰাহীত তেল দি তাত এচামুচ জিৰা দি তাত দি দিছোঁ আমি পিঁয়াজ আৰু লগতে নৰসিংহ আৰু কাটি লোৱা জলকীয়া এইখিনি আমি ভালদৰে লৰাই লৈছোঁ আৰু তাত দি দিছোঁ অলপমান হালধি আৰু লগতে দি দিছোঁ কাটি লোৱা আলুখিনি এইখিনি আমি ভালদৰে লৰাই লৈছোঁ আৰু এইখিনি সানি যোৱাৰ পিছতে তাত দি দিছোঁ আমি অকণমান নিমখ আৰু এইখিনি সিজি গ'ল দেখিছেনে আমাৰ আলু ভাজি ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল এতিয়া আমি 3 পিচ বৰালি মাছত ধুনীয়াকৈ হালধি আৰু নিমখ সানি এনেদৰে ফ্ৰাই কৰি লৈছোঁ এয়া আমাৰ বৰালি মাছ ফ্ৰাই হৈ গ'ল এতিয়া আমি কেৰাহী এখন লৈ তাত তেল দি জিৰা দি তাত দি দিছোঁ আমি পিঁয়াজ আৰু লগতে অকণমান হালধি এতিয়া আমি এটা বাটিত সৰিয়হ আৰু পানী মিলাই তাত দি দিছোঁ আমি কম পৰিমাণৰ আদা নহৰু আৰু জলকীয়া এইখিনিৰ এটা পেষ্ট বনাই আমি সেই কেৰাহীখনত দি দিছোঁ এইখিনি মিলাই লোৱাৰ পিছতে তাত দি দিছোঁ আমি 3 পিচ বৰালি মাছ আৰু এইখিনি আমি ভালদৰে লৰাই দিছোঁ তাৰপিছতে দি দিছোঁ আমি নিমখ আৰু এয়া আমাৰ আঞ্জাখন ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু এনেদৰে আপোনালোকেও ট্ৰাই কৰি চাব আৰু আমাক কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ